হেল্ল' ৰাইছাৰ বন্ধুসকল, এনি ব্লগাৰ ইউটিউব চেনেলটোলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। তো বৰ্তমান মই এতিয়া উপস্থিত আছোঁ চৰাইদেউৰ টিচাংপানী। তো আপোনালোকে ঠাইখনৰ নাম নিশ্চয় শুনিছে যিসকল আপোনাৰ এই ঠাইখনলৈ আহিছে। আৰু ফ্ৰেণ্ডছ, আজি আপোনালোকক এই টিচাংপানী ঠাইখন দেখাবলৈ লৈ আহিছোঁ। আৰু ফ্ৰেণ্ডছ, বৰ্তমান মই এতিয়া এই যে দেখিছে যে নৈ, মই বৰ্তমান এখন ব্ৰিজৰ ওপৰত আছোঁ আৰু এখন ব্ৰিজ আপোনাৰ টিচাং নৈ, যি টিচাং নদী, সেই টিচাং নদীৰ ওপৰতে আছে। আৰু ফ্ৰেণ্ডছ, আহক তেনেহ'লে আমি টিচাংপানী ঠাইখননো দেখিবলৈ কেনেকুৱা আজি মই বিশেষকৈ এই ব্লগ ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিবলৈ গৈ আছোঁ। তেনেহ'লে আহক ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, এইখন হৈছে টিচাং নৈ। তো টিচাং নৈ ওপৰতে আছোঁ বৰ্তমান আৰু দেখিছে এখন, আৰু বৰ্তমান আপোনাৰ বাৰিষা বতৰ। তো বাৰিষা বতৰ দেখিছে পানী ভালেখিনি বাঢ়িছে আৰু বাঢ়িব আছে। যদি বেছি বৰষুণ দিয়াত আপোনাৰ সেই বাম নিশ্চয় দেখিছে যে বামলৈকে বহুতখিনি পানী উঠি যায়, গোটেই আপোনাৰ ঘৰৰ ওচৰলৈকে পাই যায় তাৰমানে ফ্ৰেণ্ডছ এই নদীৰ পানী। আৰু এই যিমানখিনি ঠাই আপোনালোকে দূৰলৈকে দেখিব, এয়া হৈছে আপোনাৰ টিচাংপানী ঠাইখন। আৰু ফ্ৰেণ্ডছ, বৰ্তমান এখন যি দলং দেখিছে বহুতেই পুৰণা এখন দলং হয়। তো অলপমান মই আগুৱাই দিছোঁ কাৰণ চাওক, গাড়ী অহা যোৱা মানে যিহেতু এখন দলংখন বহুত সৰু আৰু বহুত পুৰণা দলং হয় ফ্ৰেণ্ডছ। তো মানে কি হয়, গাড়ী মানে এখন যদি সোমাই আহে দলঙৰ ফালে, দলং পাৰ হ'বলৈ এখন যদি গাড়ী সোমাই আহে, তো এখন গাড়ী ৰখিব লগা হয়। আপোনালোকে দেখিব চাওক, সেইফালে এখন গাড়ী ৰখি আছে, দেখিছে আপোনালোকে, এয়া চাওক দলংখন বহুতেই সৰু। তো সেইকাৰণে তো এখন পাৰ হ'লে আৰু এখন তাৰমানে এখন এফালে আহিব লাগিব, ঠিক আছে, এখন গাড়ী আহি আছে। তো ফ্ৰেণ্ডছ দেখিব চাওক, দুটাকৈ অলৰেডি সূতা পোতা হৈছে, দেখিছে আপোনালোকে। আৰু এয়া বৰ্তমান আপোনাৰ টিচাং নৈৰ ওপৰত এখন দলং নিৰ্মাণ কাৰ্য চলি আছে। তো সেইখন হৈ যোৱাৰ পিছত বহুতখিনি আপোনাৰ সুবিধা হ'ব, কাৰণ চাওক এইখন দলং ভালেখিনি আপোনাৰ বহল হ'ব দলংখন। তো এইখন হৈ যোৱাৰ পিছত আৰু ভালেখিনি আপোনাৰ অহা যোৱা কৰাত সুবিধা হ'ব তাৰমানে ফ্ৰেণ্ডছ। তো দেখিছে, তো এইফালে দেখিছে আৰু এটা সূতা অলৰেডি এইফালে বনাই আছে আৰু ফ্ৰেণ্ডছ দেখিছে এয়া। এতিয়া মই আগবাঢ়িছোঁ টিচাংপানী আপোনাৰ ডবা চাৰিআলি ঠাইখনৰ ফালে। আৰু ফ্ৰেণ্ডছ, আপোনালোকে ৰাস্তাত দেখিব বহুতো আপোনাৰ গৰু ৰাস্তাত মানে একদম মাজভাগতে হৈ আছে, কাৰণ আপোনাৰ খেতি পথাৰ যিহেতু পানী হৈ গৈছে, তো গৰু মানে ঘাঁহ খাবলৈ অসুবিধা হৈছে। তো সেইকাৰণে মানে গোটেই গৰুবিলাক মানে ৰাস্তাত সুবিধা পোৱাৰ কাৰণে ধুনীয়াকৈ তেওঁলোকে ধুনীয়াকৈ মানে গৰুকেইটা শুই আছে আৰু। তো সেইকাৰণে আপোনাৰ খেতি পথাৰত যিহেতু পানী হৈছে, তো খেতি সঁচাকৈ বহুতেই ভাল হ'ব বাৰিষা বতৰ এইফালে। ঠিক আছে, এতিয়া মই বিশেষকৈ এতিয়া আগবাঢ়ি গৈ আছোঁ, আহক ফ্ৰেণ্ডছ। তো ফ্ৰেণ্ডছ, বৰ্তমান মই এতিয়া উপস্থিত আছোঁ ডবা চাৰিআলি, চৰাইদেউ ডবা চাৰিআলিত। আৰু ফ্ৰেণ্ডছ দেখিছে বৰ্তমান ধুনীয়াকৈ ঠাইখন মানে যি ডবা চাৰিআলি, সেই ডবা চাৰিআলি ধুনীয়াকৈ দেখাই আছোঁ বৰ্তমান আপোনালোকক। বৰ্তমান যিটো মেইন ৰাস্তা দেখিছে, সেই মেইন ৰাস্তাৰ এইফালে গ'লে আপোনালোকে পাবগৈ আপোনাৰ সোণাৰী, সোণাৰী নতুবা আপোনালোকে এইফালে শিৱসাগৰ ওলাব পাৰিব। এইটো ৰাস্তা অভয়পুৰ হয় তাৰমানে ফ্ৰেণ্ডছ, অভয়পুৰ হয় সোণাৰী আপোনালোকে ওলাব পাৰিব। আৰু এইটো ৰাস্তা দেখিছে ৰাইছে যোনটো গৈছে, এইটো ৰাস্তা ওলাইছে আপোনাৰ লাকুৱা, লাকুৱা নতুবা আপোনালোকে চিন্তা কৰিলে পাঠাকু ঠাইখন ওলাব আপোনালোকে, পাঠাকু। আৰু দেখিব চাওক, আৰু এইটো যোনটো চিধা ৰাস্তা গৈছে, সেইটো ৰাস্তা আপোনাৰ একদম মৰাণ ওলাইছে, মৰাণ আপোনাৰ মৰাণ হয় আপোনালোকে ফেৰ ডিব্ৰুগড় ওলাব পাৰিব। বহুতে ধুনীয়া ৰাস্তা, মানে এইখিনি অলপমান বেয়া পাব পাৰে কিন্তু অলপমান আগুৱাই গৈ এটা ঠাই পাব, সেই ঠাইটো ধুনীয়াকৈ মই আপোনালোকক দেখুৱাম বাৰু ফ্ৰেণ্ডছ। তো তাৰ আগতে আৰু এটা ৰাস্তা দেখিছে, এইটো ৰাস্তা ওলাইছে আপোনাৰ চেপন, আপোনালোকে অভয়পুৰ হয় এইটো চিধা চিধি আপোনালোকে চেপন ওলাব পাৰিব। চেপন হয় আপোনালোকে এইফালে শিৱসাগৰ, আৰু এইফালে আপোনালোকে চেপন হয় আপোনালোকে মৰাণ ওলাব পাৰিব, মৰাণ হয় ডিব্ৰুগড় ওলাব পাৰিব। এইটো ধুনীয়া ৰাস্তা, একদম বহুতেই ধুনীয়া ৰাস্তা আপোনাৰ ফ্ৰেণ্ডছ। কি আছে বাৰু,
एक कथा दादा बहुत गरम पड़े आइसक्रीम खाई दादा तो फ्रेंड्स चाक ये पाले बैदे और अपना ब्यूटी पार्लर आज निकी दबा चल अपना ब्यूटी पार्लर एन आसे तो सकुए सबसक्राइब कर दिले मोर चेनेल तो सकुके थैंक यू सो माच और अपना नाम तो कि कल अपना पार्लर रेटूस ब्यूटी पार्लर दबा चाल तो अपने पारे निश्चय जिस मैं ऊर पाजर आसे और तो अलग पा भाई लगे सकुके ठीक है थैंक यू भंटी आसने भंटी हाँ लास्ट क्लास के जी पढ़ी भंटी बहुत मरम लगा दी भल लगे ठीक है भल लगिले बैदे आसे बना खाली और अपना पढ़ी आते बर्तमान हाई सेकेंडरी पार आज तमाने तुम क्लास एट कौन स्कूल सेपन डिवाइन वैली सेपन डिवाइन वैली स्कूल क्लास एट पढ़ी आसे भल लगिले ओके थैंक यू बाय बाय
ছাগলী এটো নহয় ন Thank you.
फ्रेंड्स ये হৈছে আপোনাৰ দিশাংপানীৰ ডবা আদৰ্শ জাতীয় বিদ্যালয় চক আৰু ওপৰৰ যে আপোনাৰ বিল্ডিং হে নিৰ্মাণ চলি আছে বৰ্তমান দেখিছে আৰু বহুতখিনি আৰু বহুত ডাঙৰ হ'ব তাৰমানে ফ্রেন্ডস এখন জাতীয় বিদ্যালয় যিখন আপোনাৰ স্কুল ভাল লাগিব সা কয় हे फ्रेंड्स अपना जोचलि पासालि ठाईर नाम और अपना पंचायत अपना दिशांगपानी पड़े तब सब ये पासालि जीत पाँच आलि अपना फ्रेंड्स एक दुई तीन चार पाँच पाँच आलि क्या है फ्रेंड्स फ्रेंड्स भिडिओ समाप्त समय हल और यह भिडिओ के लगे कमेंट निश्चय और चेनेल सब्सक्राइब कर मोर एनी ब्लॉगर यूट्यूब चेनेल तो फ्रेंड्स आज आपको চৰাইদেউ দিশাংপানী ঠাইখন দেখাবলৈ চেষ্টা কৰিলোঁ আৰু সঁচাকৈ বহুতে ধুনীয়া এখন গাঁও হয় দিশাংপানী তো আপোনালোকে মোৰ ভিডিঅ' জৰিয়তে এই গাঁওখন চাবলৈ পালে তো মই সঁচাকৈ দেখুৱাই মই বহুতে সুখ পাইছোঁ গাঁওখন তো যিসকল দেখা নাই তেওঁলোকে নিশ্চয় দেখিলে মোৰ এই ব্লগ ভিডিঅ'ৰ জৰিয়তে ঠিক আছে নেক্সট ব্লগ ভিডিঅ'ত লগ পাইছোঁ আৰু আগত দেখিছে মাৰ পাপা বাইক লৈ ৰখি আছে অ'কে চি ইউ নেক্সট টাইম